পাপি ভট্টাচার্যী ম্যামক থ্যাংক ইউ জানাইছো মোক এইটো জায়গা দিয়ার কারণে। আর আজি কম্পিটিশনটো চাই মোৰ বৰ ভাল লাগিছে, ডিব্ৰুগড় ডিস্ট্রিক্টত এনেকা ধুনীয়া এটা কম্পিটিশন করার কারণে। মই বিচাৰো প্রতিজনী ছোৱালী আগবাঢ়ি যাওক। মই যেনেকে জায়গা পাইছো বা বিভিন্ন জায়গাত বিভিন্ন ছোৱালীয়ে মাইকী মানুহ আগবাঢ়ি গৈ আছে, এনেকে আগবাঢ়ি যাব লাগে আমাৰ সমাজখনৰ কাৰণে, এইটো এটা উদাহৰণ হৰু। তো সেইটো কাৰণে মই ভাবো এনেকুৱা কম্পিটিশন হোৱা বহুত দরকার। আর আর্কে এন্টারটেইনমেন্টে আপি ভট্টাচার্যীয়ে যিটো আমাক সুযোগ দিছে, আমার সমাজক যিটো সুযোগ দিছে, এইটো প্রশংসনীয়। আজি চহৰখনৰ হোটেল ইনসুরিয়াত মেহেন্দীৰ প্রতিযোগিতাসমূহ অনুষ্ঠিত কৰাৰ উপৰিও কণমানিসকলৰ লগতে কেইবাগৰাকীও মডেলে ৰেম্পত খোজ দিয়াৰ ভংগীমা প্ৰদৰ্শন কৰে। খুবই ভাল লাগিছে, মই ভাবা নাছিলোঁ যে ইমান ধুনীয়াকৈ মোৰ প্ৰগ্ৰামটো ষ্টাৰ্টিং হ'ব বুলি। মই ডিব্ৰুগড়বাসী ৰাইজৰ লগত, অসমবাসী ৰাইজক এইটো মানে আহ্বান কৰিছোঁ, কাইণ্ডলি আপোনালোকে আহক আৰু মোক আশীৰ্বাদ দিয়ক। নৱপ্ৰজন্মক আপুনি আগুৱাই আনিবলৈ চেষ্টা কৰিছে, কি ক'ব? ডেফিনেটলি চবৰ টেলেণ্ট আছে, আগবাঢ়ি যাব লাগে। আমি এনেকুৱাই সৰু সৰু কাম কৰি বাহিৰত গৈছোঁ, কাম কৰিছোঁ, অসমৰ কাৰণে সুনাম অৰ্জন কৰি আনিব পাৰিছোঁ। আৰু মই এইটোও চাওঁ যে মোৰ বাচ্চাকেইটা এনেকুৱাই যাওক সিহঁতৰ লগত, যাতে সিহঁতৰ পেৰেণ্টছ, স্কুল আৰু মোৰ নামটো সদায় থাকি যায়। আজি মেহেন্দি কম্পিটিশ্যন আছিলে, তো আমাৰ 20 গৰাকী কেণ্ডিডেট হৈছিলে, টপ 10 আহিছিলে, তাৰপিছত টপ 5, এতিয়া টপ 3। ইতিমধ্যে ইয়াৰ মানে এনাউন্স হ'ব কোনে উইনাৰ হৈছে, তাইক আমি 14 তাৰিখ ফেলিচিটেট কৰিম। আপি বাইদেউৱে যি মানে প্ৰতিযোগিতা ইয়াত হেৰি কৰিছে, খুব ভাল লাগিছে। যিটো নৰ্থ ইষ্ট কিংচেন, তেওঁৰ এইটো 4th edition হয়, আৰু মই এওঁলোকৰ লগত কাম কৰিবলৈ পাই মেম্বাৰ হিচাপেও আৰু লগতে গেষ্ট অফ অনাৰ হিচাপে কাম কৰিবলৈ খুব সুখী হৈছোঁ। ইয়াতে গ্ৰুমিং চলি আছে, খুব ধুনীয়াকৈ কৰিছে তেওঁ, আৰু আশা কৰোঁ মানে 13-14 প্ৰগ্ৰেমটো খুব ধুনীয়া হ'ব তেওঁ। সেয়াই আৰু মডেলিঙত মোৰ সৰুৰ পৰাই কৰিবলৈ মন আছিলে, তো মানে এতিয়া আৰু ৱৰ্কিং ফৰ ইট, নাজানো এতিয়া কিমান দূৰলৈকে যাব পাৰি। জাষ্ট হোপিং দ্য বেষ্ট, থেংক ইউ। মই এতিয়া ক্লাছ 9ত আছোঁ LFS, মোৰ নাম আৰিশা পাৰ্বিন। শেষত মেহেন্দি প্ৰতিযোগিতাৰ বিজয়ী প্ৰতিযোগীসকলৰ নাম ঘোষণা কৰাৰ লগতে ডিব্ৰুগড় জিলা পুথিভঁৰালত অনুষ্ঠিত হ'ব লগা অনুষ্ঠানত তেওঁলোকক পুৰস্কৃত কৰাৰ কথাও জানিবলৈ দিয়ে। থেংক ইউ এভৰিৱান, আৰ্ক এণ্টাৰটেইনমেণ্ট, মিছেছ আপি ভট্টাচাৰ্যী, মিছেছ স্বাগতা কুণ্ডু এণ্ড ইচ এণ্ড এভৰি মেম্বাৰ অফ আৰ্ক এণ্টাৰটেইনমেণ্ট। চ' প্ৰাইজটো এনাউন্স কৰাৰ আগে মই ফাৰ্ষ্টত 3rd position পাম, দেন 2nd, দেন 1st। চ' আমাৰ 3rd positionত আছে মিছ তানিশা নাথ। চ' প্লিজ ৱেলকাম তানিশা নাথ। সেকেণ্ড পজিশ্যনত আছে মিছ জ্যোতি কুমাৰী। প্লিজ কাম হিয়াৰ মিছ জ্যোতি কুমাৰী, কংগ্ৰেচুলেশ্যনছ। আৰু আজিৰ মেহেন্দি কম্পিটিশ্যনৰ আমাৰ 1st prize আৰু এই ডিক্লেয়াৰেশ্যন আৰু ৰিজাল্ট আমাৰ, আপুনি যোনটো জানে আমাৰ 13th আৰু 14th বহুত ডাঙৰকৈ শ্ব' আছে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত, তাত ৰিজাল্ট ডিক্লেয়াৰ কৰা হ'ব আৰু এখেতক সন্মানিত কৰা হ'ব। ওৱান্স এগেইন থেংক ইউ এভৰিৱান এণ্ড স্পেচিয়েল থেংকছ টু মিছ স্বাগতা মেম, থেংক ইউ।